আমি এতিয়া যাও দেই, এইটো কেবিনটো এবাৰ গোটেইটো আকৌ এবাৰ দেখাই দিছোঁ। আজি আমাৰ হস্পিটেলৰ পৰা ডিচাৰ্জ দিছে যে আমি মেডিচিনৰ কাৰণে মেডিচিনৰ যিবিলাক পইচা আছিলে সেইবিলাক এতিয়া ক্লিয়াৰ কৰি যাবলৈ লৈছে। সেইফালে বাইদেউ আছে, আমাৰ হস্পিটেলত ক্লিয়াৰ কৰি আছে। আছে ভিডিঅ' বনাইছোঁ দেই। মেডিচিনৰ আমাৰ পে'মেণ্ট ক্লিয়াৰ হৈ গ'ল, দিলোঁ। সেইফালে দাদা বহি আছে, আমাৰ পে'মেণ্ট ক্লিয়াৰ হৈ গ'ল, এতিয়া আমি যাবলৈ পাৰোঁ। আৰু ভালেই লাগিলে হস্পিটেলত, নাৰ্ছবিলাকৰ বহুত মানে চোৱা চিতা কৰে, সময়মতে আহে। তাকে অলপ ফটো দেখালোঁ, আৰু ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব।